Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video, we'll be trying to draw Assam map and in a very easy way and with all the easy steps. So let's start the video. Etu video ami অসমৰ মানচিত্ৰ আঁকিবলৈ চেষ্টা কৰিম আৰু জিলাৰ নাম আৰু নদী নোহোৱাকৈ কেৱল বৰ্ডাৰটো আঁকিবলৈ চেষ্টা কৰিম আৰু এইটো steps by এইটো ফৰ্মুলা ইউজ কৰি এক্সামত ইউজ কৰা যাব so let's start the video আৰু এটো স্টেপত আমি মেজারমেন্টস খিনি লম গ্ৰাফ পেপাৰত লোৱা হৈছে আৰু যেটো ভাৰ্টিক্যালি লোৱা হ'ব এটো হল 16 সেমি আৰু হৰাইজন্টাল লেংথ হল 24 সেমি তাৰ পিছত 24 সেমি ডিভাইডেড বাই 8 3 সেমি এটা ব্লক আৰু ভাৰ্টিক্যালি 18 সেমি ডিভাইডেড বাই 6 3 সেমি ইচ 3 সেমি কে ভাৰ্টিক্যালি হক horizontally হক হেতু মেজারমেন্ট লৈ এটা পয়েন্ট এনেকে দি তাৰ পিছত এনেকে দেখুৱা হল 3 সেমি স্কয়ার ব্লক ইউজ কৰা হৈছে আৰু টোটাল 8 into 6 48 স্কয়ার ব্লকস আছে তাৰ ভিতৰত অসমৰ মানচিত্ৰখন আঁকা হৈছে আৰু কেলেই এই গ্ৰিড বা স্কয়ার বা এই ব্লকসবোৰ ইউজ কৰা হৈছে হেতু কাৰণ হল মানে শুদ্ধকে আঁকিবলৈ হলে এই ব্লক কেটা ইউজ কৰা ইম্পৰ্টেন্ট হয় ম্যাপখন মানচিত্ৰ আকতে কিমান ধুনিয়াকে আঁকিব পৰা যায় হেতু ইম্পৰ্টেন্ট নহয় কিন্তু কিমান শুদ্ধকে আঁকিব পৰা যায় এটো ইম্পৰ্টেন্ট হয় আৰু এই ফৰ্মুলাটো এনেকে গ্ৰিড এনেকে লাইন টানি আমাৰ লাইন আঁকি ব্লক আঁকি এনেকে পৰীক্ষাটো ইউজ কৰা যায় আৰু এক্সাক্ট শেপত মানচিত্ৰখন আঁকা যাব তাৰ এক্সাম্পলটো ইয়াতে দেখুৱা হল গ্ৰিড বা স্কয়ার বা এই লাইনসবোৰ অকাৰ পিছত অসমৰ মানচিত্ৰৰ মেইন স্ট্ৰাকচাৰটো কেনেকা হ'ব এটো আইডিয়া লবলৈ কিছুমান ডট বা সার্কেল ইউজ কৰা হৈছে এটো এনেকে ইয়াতে দেখুৱা হল প্ৰথমতে ওয়েস্ট সাইড মানে ধুবুৰী কোকৰাঝাৰ ডিস্ট্ৰিক্ট তাৰ পিছত তিনিচুকীয়াৰ ওপৰফালে দুটা ডট তাৰ মাজত যেটো হাইলাকান্দি কৰিমগঞ্জ ডিস্ট্ৰিক্টৰ এন্ড হয় হেতু তিনিটা এনেকে ডট ইয়াতে আইডিয়া কৰি দিয়া হল তো এতিয়া নেক্সট স্টেপত এটো দেখুৱা হ'ব যে এই border to কেনেকে start কৰা যায় তো তাৰ एग्जांपल টো ইয়াতে নেক্সট দেখুৱা হল সাউথৰ পাৰ্ট টো শেষ কৰাৰ পিছত হাইলাকান্দি কৰিমগঞ্জ অকাৰ পিছত ওয়েস্ট সাইডৰ পৰা স্টাৰ্ট কৰিম ধুবুৰী আৰু কোকৰাঝাৰৰ যেটো ওপৰৰ যেটো বৰ্ডাৰ লাইন হয় হেতু অকাৰ পিছত তিনিচুকীয়ালৈ যাবলৈ চেষ্টা কৰি আৰু এই যেটো বক্স থাকে বা স্কয়াৰ হেতুৰ এংগেলেৰে এনেকে ট্ৰাই কৰি লাহেকে হেতু এন্ড পইণ্টলৈ লৈ যোৱা হ'ব এই বৰ্ডাৰ টু ফাইনাল এতিয়া হোৱা নাই এক্সাক্ট বৰ্ডাৰ এটো নহয় কিন্তু জাস্ট এক্সাক্ট শেপ টু লবলৈ আৰু কোনখিনি জায়গা হকত হ'ব কোনখিনি জায়গা ক্ষীণ হ'ব সেই মেইন বস্তুটো হেতু শুদ্ধকে অকাৰ কাৰণে এনেকে ডট হেৰে তাৰ পিছত এনেকে লাহেকে বৰ্ডাৰ লাইন এটা দি পেলাই হেতু ট্ৰাই কৰা হল তো এইটো ইয়াতে এই স্টেপত এইটো দেখুৱা হল নেক্সট স্টেপত আমি কিছুমান চেক পয়েন্টস মানে অসমৰ বৰ্ডাৰটো এনে অকাৰ পিছত আমি ভেৰিফাই কৰিম যে এটো শুদ্ধকে শেপটো কাৰেক্ট হৈছে নে নাই শেপটো বহুত ইম্পৰ্টেন্ট হয় তো প্ৰথমতে एग्जांपल দিয়াতে দেখুৱা হৈছে যে তিনিচুকীয়াৰ যেটো হাইট আৰু নলবাৰী আৰু কামৰূপৰ যেটো হাইট এটো নলবাৰী আৰু কামৰূপৰ জিলাৰ যেটো হাইট হ'ব এটো অলপ ডাঙৰ হ'ব তাৰ পিছত চাব যে কোকৰাঝাৰৰ যেটো এন্ড পইণ্ট হয় মানে ওপৰত যেটো থাকে আৰু সেই লেভেলটো যেটো শোণিতপুৰৰ যেটো জিলাৰ যেটো এন্ড পইণ্ট হয় তাতকে কম হ'ব অকমান আৰু নেক্সট एग्जांपलত ওয়েস্ট কাৰ্বি আংলঙৰ যেটো লাষ্ট এন্ড পইণ্ট থাকে এটো অকমান দীঘললৈয়াকৈ থাকে বা অকমান তললৈকে থাকে কম্পেয়াৰ টু কামৰূপ জিলাৰ মানে কামৰূপ জিলা অলপ ছুটি থাকে ওয়েস্ট কাৰ্বি আংলঙতকে তললৈকে কিন্তু এনেকে চেক পইণ্টবোৰ মানে ভ্যালিডেট কৰাৰ পিছত অসমৰ ম্যাপখন শুদ্ধ হৈছে নে নাই হেতু
আগতে গম পোৱা যায় আৰু কিবা যদি ভুল হয় তেতিয়া মানে ফাইনেল মানে বৰ্ডাৰ যেটো অকাৰ আগতে গম পোৱা যায় যে ইয়াতে অকমান চেঞ্জ কৰিব লাগে তো এইখিনি তো সেই চেঞ্জটো বা এই ভ্যালিডেট কৰিবৰ কাৰণে কিছুমান এনে এক্সাম্পল চেক পইণ্টছ দেখুৱা হ'ল যেটো এক্সামত বা পৰীক্ষাত এনেকে অকাৰ আগতে এইটো ভ্যালিডেট কৰিলে এক্সাক্ট বা কাৰেক্ট হ'ব হৈছে নে নাই শেপটো হৈছে নে নাই এইটো গম পোৱা যাব তো তাৰ এক্সাম্পলটো ইয়াতে যোৱা হ'ল So last example বা steps বোৰ যিবোৰ দেখুৱা হ'ল এইবোৰ গোটেইখিনি মেজাৰমেন্টস কেনেকৈ লোৱা হ'ব হেতু তো এতিয়া ফাইনাল আমি বগা কাগজত আঁকিম বগা কাগজ মানে A4 সাইজ যেটো পৰীক্ষাত আমি নৰ্মালি লিখো হেতু A4 সাইজ আৰু এই এক্সাম্পলত মই ইউজ কৰিছো এখন সৰু ক্যানভাস সাইজ যেটো সাইজ হ'ল 24 cm by 18 cm আৰু এইটো এক্সাক্ট শেপত ম্যাপখন আঁকা হ'ব আৰু তাৰ কিছুমান গ্ৰিড লাইনস মানে লাইন কেডাল আঁকা হৈছে তাৰ এক্সাম্পলটো ইয়াতে দেখুৱা হ'ল গ্ৰিড লাইনস অকাৰ পিছত ষ্ট্ৰাকচাৰৰ ডট কেডা দিয়াৰ পিছত সাউথ পাৰ্টৰ পৰা যেটো বৰ্ডাৰ হয় হাইলাকান্দি কৰিমগঞ্জ কাছৰ ডিস্ট্ৰিক্টৰ বৰ্ডাৰ যেটো হেতু আঁকিবলৈ ট্ৰাই কৰা হ'ল আৰু এতিয়া সাউথ পাৰ্টৰ যেটো বৰ্ডাৰ হয় কৰিমগঞ্জ হাইলাকান্দি কাছৰ সেই বৰ্ডাৰৰ ফাইনেল এক্সাক্ট বৰ্ডাৰৰ শেপ যদি নহয়ও মানে এজ এ স্কেচ মানে এটা শেপত দিবলৈ ট্ৰাই কৰা হ'ল ইয়াতে আৰু নেক্সট পাৰ্টত ইষ্ট সাইডৰ বৰ্ডাৰ দিবলৈ ট্ৰাই কৰা হ'ব হেতু হ'ল তিনিচুকীয়াৰ ওপৰৰ পাৰ্ট তিনিচুকীয়া ডিস্ট্ৰিক্টৰ ওপৰৰ পাৰ্টটো নেক্সট অকা হ'ব আৰু নেক্সট পাৰ্টত তিনিচুকীয়াৰ পাৰ্টটো অকা হ'ব তিনিচুকীয়া যেতিয়াৰ শেষ হ'ব হেতু মানে গোটেই ম্যাপৰ যেটো হাইট বা সেই জিলাৰ যেটো সাইজ থাকিব এটা ব্লকৰ মানে 3 cm 3 cm সেই এটা ব্লকৰ ভিতৰতে যাতে শেষ হয় হেতু ট্ৰাই কৰিবলৈ চেষ্টা কৰা হ'ব হেতু এক্সাম্পলটো ইয়াতে দেখুৱা হ'ল আৰু তিনিচুকীয়াৰ পাৰ্ট কমপ্লিট কৰাৰ পিছত ওয়েস্ট সাইডৰ যিখিনি জিলা আছে সেইখিনি তাৰ বৰ্ডাৰটো দিবলৈ চেষ্টা কৰা হ'ব শোণিতপুৰৰ যেটো মেইন মানে লেভেল থাকে বা হেতু এই বৰ্ডাৰ আছে হেতু আৰু কোকৰাঝাৰৰ যেটো লেভেল থাকিব হেতু মিলাই ওয়েস্ট সাইডৰ যিখিনি জিলা আছে ধুবুৰী হওক কোকৰাঝাৰৰ হওক যেটো মেইন তললৈকে যিমান আৰু ধুবুৰী আৰু যেটো কোকৰাঝাৰৰ যেটো জিলাৰ যেটো সাইজ হ'ব বা এন্ড য'ত শেষ হয় এইটো ডেটা ব্লকৰ ভিতৰত শেষ হ'ব লাগিব তাৰ এক্সাম্পলটো ইয়াতে দেখুৱা হ'ল আৰু নেক্সট ষ্টেপ হ'ল বৰ্ডাৰিং যেটো খুবেই ইম্পৰ্টেন্ট ষ্টেপ পৰীক্ষাত বৰ্ডাৰিঙৰ ওপৰতে মাৰ্কছখিনি পোৱা যায় ফুল নম্বৰ বা কেতিয়াবা কম পোৱা যাব কিন্তু পেন্সিলেৰে হওক কলমেৰে হওক যদি এটা লাইনতে গোটেই ম্যাপখন আঁকি দিয়া হয় এটা ষ্ট্ৰেইট লাইন তো তেতিয়া ভুল হ'ব পাৰে ভুল নহবও পাৰে কিন্তু কম নম্বৰ পাব পাৰে কিন্তু যদি ডট বা এনেকে এক্সাক্ট শেপ যেটো বৰ্ডাৰ হয় তাৰ ওপৰত ডট বা ড্যাশ এনেকে যদি ট্ৰাই কৰি এনেকে গোটেই বৰ্ডাৰটো আঁকিবলৈ চেষ্টা কৰা হয় তেতিয়া ফুল নম্বৰ পোৱাৰ চান্স থাকে তো সেই এক্সাম্পলটো মই ইয়াতে মাৰ্কাৰেৰে দেখাইছো এটো স্কেচ পেনেৰে হওক পেন্সিলেৰে সেম ষ্টেপত তেনেকে আঁকিব পৰা যায় মানে ডট বা সৰু ডট তাৰ পিছত এটা ড্যাশ এনেকে দি গোটেই ফাইনেল যেটো বৰ্ডাৰ হ'ব অসমৰ হেতু আঁকিলে তেনেকে বহুতখিনি মানে কাৰেক্টলি আঁকা যায় আৰু কেৱল যদি অসমৰ বৰ্ডাৰ আঁকিবলৈ দিছে তেতিয়াহলে গ্ৰিডখিনি মুছি পেলাই কেৱল বৰ্ডাৰটোতেই তেনেকে আঁকিলে হ'ল আৰু যদি কালাৰিং কৰিব দিয়ে যে অসমৰ ম্যাপখন কালাৰ কৰিব তো তাৰ এক্সাম্পলটো নেক্সট ষ্টেপত দেখুৱা হ'ল নেক্সট ষ্টেপত কালাৰিং কৰা হ'ব অসমৰ মানচিত্ৰখন কালাৰ কৰতে স্কেচ পেন হওক ওয়াটাৰ কালাৰ হওক এক্ৰিলিক হওক যিকোনো প্লেইনত এটো কালাৰ কৰি দিয়ে কিন্তু মই এটা আঠা ইউজ কৰিছো আৰু আঠাৰ ওপৰত এই সাৰফেস বা স্যাটেলাইট ভিউৰ যেটো লুক হয় হেতু দিবলৈ চেষ্টা কৰিম তো তাৰ হেই এক্সাম্পলটোৰ কাৰণে আঠা ইউজ কৰি কিছুমান গোল্ড পেপাৰ বা গোল্ড ফয়েল ইউজ কৰি সাৰফেসটো ৰাফ কৰাৰ কাৰণে হেই ভিউটো দিয়াৰ কাৰণে ট্ৰাই কৰিম তো হেতু তাৰ এক্সাম্পলটো দেখুৱা হ'ল আঠাটো অলপ দিয়াৰ পিছত অলপ শুকাই 5 মিনিট বা 10 মিনিট মান অকমান শুকুৱাৰ পিছত গোল্ড ফয়েল পোৱা যায় কিছুমান বা সিলভাৰ ফয়েল পোৱা যায় বা বেলেগ কালাৰৰ ফয়েল পোৱা যায় এই ফয়েলৰ পেপাৰবোৰ যে আছে তাৰ আঠাৰ ওপৰত এনেকে অকমান দিয়াৰ পিছত 15 মিনিটস বা 20 মিনিটস এটো থৈ দিব লাগে আৰু এই গোল্ড ফয়েল এইটো ব্যৱহাৰ নকৰি বেলেগ কালাৰ যদি ইউজ কৰা হয় তো সেম প্ৰসেছত এনেকে লগাই আঠাৰ ওপৰত এনেকে লগাই দি অকমান ৰখিব লাগিব তাৰ হেই এক্সাম্পলটো ইয়াতে দেখুৱা হ'ল
আৰু গোল্ড ফয়েল মানে লগোৱাৰ পিছত অলপ শুকোৱাৰ পিছত যিখিনি কলা বৰ্ডাৰ দেখা যাব সেই বৰ্ডাৰখিনি মই গোল্ডেন কালাৰ ইউজ কৰিছোঁ সেইটো ঢাকিবলৈ আৰু সেই বৰ্ডাৰটো নাঢাকিলেও পৰা যায় কিন্তু মই ইয়াতে গোটেই এটা কালাৰত দিবলৈ চেষ্টা কৰিছোঁ আৰু সেইটো হ'ল গোল্ড কালাৰ এক্ৰিলিক ইউজ কৰিছোঁ তাৰ এক্সাম্পলটো ইয়াতে দেখুওৱা হ'ল আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ ভেৰি মাছ